Hello friends, welcome to Nifty Rani Vlogs. Kene bhale asene aji moi apnalogor soloi notun eta video loi ahisu dalcheni. Dalcheni amar ghoror pakhorot sokolure thake aru ami yai bibhinno dhorone byabohar koru. Aji moi dalcheni video tu healthy fat cutter natural drink hisabe loi ahisu aru kene kinu banao heyake moi apnalogor sorot Share করিব খুজিছো কিন্তু এই ড্রিঙ্ক খোৱাৰ আগতে এটো কথা মন কৰিব লাগিব এইফালে বুলে ডালচেনি ড্রিঙ্ক খাই আছো আনফালে বুলে মই ফেট থকা বস্তু খাই আছো এনেকে নহব জাঙ্ক ফুড খাবলে মন কৰিব লাগিব ফেট থকা বস্তু কমাই খাব লাগিব আৰু ফলমূল বেছিকে খাব লাগিব পানী পৰ্যাপ্ত পৰিমাণে খাব লাগিব আৰু হাত পাচলি খাব লাগিব এইখিনি কথালে চকু দি আপোনালোকে এই ড্রিঙ্কটো যদি ব্যৱহাৰ কৰে এমাহৰ ভিতৰত অতি কমেও 5 কেজি ওয়েট কমিবই হে সকলোৰে উপযোগী হোৱাকৈ মই আজি ভিডিঅটো লৈ আহিছো আহকচোন চাও কেনে কেনে বনাও ইয়াৰ ওপৰিও ডালচেনিত বিভিন্ন ধৰণৰ উপকাৰিতা আছে যেনে ডালচেনিয়ে শৰীৰৰ হামফুল বেক্টেৰিয়া নষ্ট কৰে Dalcinia cancer, bemar of root coratu hohai corre, dalcinit antioxidant property poazai, dalcinia bad cholesterol level com corat hohai corre, dalcini or jungus or salologot, milaikale heart or blockage book hulkai, or heart mosfood corre. Yarupurio, dalcinia manhor, memory bohai, aro dalcinia. Hormone balance korato sahay kore iman upokarita thoka ei hamogibid ami hodai amar logote rakhibo lage etia ahok sun sa moi healthy fat cutter drink tu kene keno banao ya ek cup pani loisu le ek cup man pani lobo lagibo karon upolibo lagibo 10 minute man ya gas cholai di moi এই পানীখিনি বহাই দিলো ডালচেনিখিনি ভালকে ধুই সৰু সৰু টুকুৰা কৰি এই পানী দি দিলো এই পানীখিনি উতল আহিবলৈ দিব লাগিব আৰু 10 মিনিট সময় উতলাব লাগিব যেতিয়া ডালচেনিৰ ৰসখিনি পানী লগত মিহলি হৈ যাব তেতিয়া মই গেছটো অফ কৰি দিম এতিয়া 10 মিনিটৰ পাছত এখিনি হৈ যোৱাৰ পাছত মই আকৌ আপোনালোকৰ শোলে আহিম এতিয়া ইয়া 10 মিনিট হৈ গল ইয়া দেখিছে কালৰটো কিমান ধুনিয়া হৈছে মই গেছটো কমাই দিছো ইয়া ডালচেনিৰ একদম সাহৰ নিচিনা কালৰ হৈছে এতিয়া মই গেছটো অফ কৰি এয়া ডালচেনিৰ হেল ড্রিঙ্ক হৈ গল আৰু এয়া এনেকেও খাব পাৰি কিন্তু কাৰোবাৰ যদি ইচ্ছা যায় তেতিয়া এসামোস মৌডি এয়া এনেকে এসামোস মৌডি খাব পাৰিব আৰু এয়া ৰাতিপুৱা খালি পেটত খাব লাগিব আৰু গধূলি হোৱাৰ আগতে খাব লাগিব দিনটো দুবাৰ যদি খোৱা হয় তেতিয়া শৰীৰৰ অতিৰিক্ত চৰ্বি নাইকিয়া হৈ পেলাই এটা ধুনীয়া স্লিম ফিগাৰৰ অধিকাৰী হ'ব পাৰিব সেয়ে মই আজি ভিডিঅটো আপোনালোকৰ চলে লৈ আহিলো আপোনালোকে এনেদৰে খাই চাবচোন আৰু নিশ্চয় তাৰ উপকাৰিতা আপোনালোকে দেখা পাব আজি ভিডিঅটো মই ডালচেনিৰ ওপৰত লৈ আহিলো আৰু নেক্সট ভিডিঅত এটা নতুন ৰেচিপি আপোনালোকৰ চলে লৈ আহিম আপোনালোকে ভালে থাকক কোখলে থাকক আৰু মোৰ চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰিলে মই বহুত সুখী হ'ম কাৰণ মই নতুন নতুন ভিডিঅ' আপোনালোকৰ চলে লৈ আহো আৰু মোৰ ভিডিঅ'বোৰ সদায় হেলথৰ উপকাৰিতাৰ ওপৰতে মই বেছ কৰি পেলাই বনাও আপোনালোকে নিশ্চয় মোৰ ভিডিঅ'বিলাক চাই ভাল পাব আৰু সাবস্ক্রাইব কৰিব আজিলৈ আহো থ্যাংক ইউ